আশ্চৰ্যকৰ সপোনৰো অগোচৰ গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ বিৰল সফলতা অসমৰ চিকিৎসকে সম্পন্ন কৰিলে জটিল অস্ত্ৰোপচাৰ অসমৰ চিকিৎসকৰ বৃহৎ সফলতা একেদিনা গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটেলত সম্পন্ন হল তিনিটাকৈ গুৰুত্বপূৰ্ণ বিভাগৰ তিনিটাকৈ জটিল অস্ত্ৰোপচাৰ আপুনি সেলুলয়েডত হয়তো এনে দৃশ্য দেখিছে কিন্তু এয়া বাস্তৱত সম্পন্ন হল গুৱাহাটী মেডিকেল কলেজ হাসপাতালত ৰোগীক সংজ্ঞাহীন নকৰাকৈ চিকিৎসকে কৰিছে অস্ত্ৰোপচাৰ হয় ব্ৰেইন টিউমাৰৰ এই জটিল অস্ত্ৰোপচাৰৰ সময়ত CMCHৰ চিকিৎসকে সংজ্ঞাহীন নকৰাকৈ অস্ত্ৰোপচাৰ কৰিছে এইগৰাকী ৰোগীক ডক্টৰ বি কে বৈশ্যৰ নেতৃত্বত GMCHত প্ৰথমবাৰৰ বাবে সম্পন্ন হল ব্ৰেইন টিউমাৰৰ এই জটিল অস্ত্ৰোপচাৰ অস্ত্ৰোপচাৰৰ সময়ত ৰোগীৰ কণ্ঠত শুনিবলৈ পোৱা গল হাৰ্টথ্ৰব জুবিন গাৰ্গৰ গীত কিন্তু এয়া কেনেকৈ সম্ভৱ এই লৰাজনৰ যিটো অপাৰেচন হল লৰাজনৰ ভিডিঅটো চালে আপোনালোকে গম পাব তেওঁ সম্পূৰ্ণভাৱে কথা বতৰা কৈয়ে আছে গান গাই আছে আৰু আমাৰ অপাৰেচনো চলি আছে এনেকৈ কৰি থাকোঁতে প্ৰায় দুঘণ্টা আঢ়ৈ ঘণ্টা ধৰি অপাৰেচন শস্ত্ৰ হোৱাৰ পিছত সেই কথা বতৰা কৈয়ে অতিৰ পৰা ভালদৰে ওলাই গৈছে এইটো আমাৰ কাৰণে আজি বহুত সফলতাৰ দিন বহুত আনন্দৰ দিন মানে কি বেহুচ নহয় মানে কথা পাতি থকা অৱস্থাতে এনেকুৱা অপাৰেচনটো প্ৰথম অপাৰেচন একেদৰে প্ৰথমবাৰৰ বাবে GMCHৰ ছুপাৰ স্পেচিয়েলিটি হাস্পতালত সম্পন্ন হল আন এক জটিল অস্ত্ৰোপচাৰ বৃক্ক সংৰোপণৰ সময়ত দুটাকৈ পৃথক ব্লাড গ্ৰুপ থকা ৰোগী আৰু ডোনাৰৰ সম্পন্ন হল অস্ত্ৰোপচাৰ যি প্ৰথমবাৰৰ বাবে সফলভাৱে সম্পন্ন কৰিলে চিকিৎসক শশাংক বৰুৱা আৰু মঞ্জুৰি শৰ্মাই এইটো আমাৰ এণ্টায়াৰ নৰ্থ ইষ্ট ৰিজনত প্ৰথমবাৰৰ কাৰণে এনেকুৱা ধৰণৰ সাৰ্জাৰি কৰা হল যত আমাৰ ব্লাড গ্ৰুপটো ম্যাচ কৰা নাই এতিয়া আমি উই আৰ ভেৰি হ্যাপি যে এনেকুৱা ধৰণৰ আমি ট্ৰান্সপ্লান্টটো কৰিব পাৰিলো নৰ্থ ইষ্টৰ প্ৰথম ট্ৰান্সপ্লান্ট হয় এইটো আমি এবিও ইনকম্পেটেবল কিডনি ট্ৰান্সপ্লান্ট বুলি কওঁ প্ৰথমবাৰৰ বাবে এবিও ইনকম্পেটেবল কিডনি ট্ৰান্সপ্লান্ট আমাৰ চিকিৎসা মহাবিদ্যালয়ত হৈছে মই ইয়াৰ বাবে গৌৰৱ অনুভৱ কৰিছোঁ যে আমি গুৱাহাটী চিকিৎসা মহাবিদ্যালয়তো এতিয়া এনেকুৱা ধৰণৰ জটিল অস্ত্ৰোপচাৰ কৰিব পাৰোঁ গতিকে এই গোটেইখিনি আমাৰ যিটো টিম সেই গোটেই টিমে সুকলমে তেওঁলোকে এই এবিও ইনকম্পেটেবিলিটি যিটো ব্লাড গ্ৰুপৰ যিটো ইনকম্পেটেবিলিটি জেনেৰেলি কৰাত অসুবিধা হয় কিন্তু কৰিব পাৰিছে গতিকে সেইকাৰণে এটা তেওঁলোকক মই অভিনন্দন জনাইছোঁ আনহাতে তহমহীয়া আন এটি দেৱশিশুৰ জটিল অস্ত্ৰোপচাৰ সম্পন্ন হল GMCHৰ ছুপাৰ স্পেচিয়েলিটি হাস্পতালত অস্ত্ৰোপচাৰৰ জৰিয়তে তহমহীয়া এটি দেৱশিশুৰ শৰীৰৰ পৰা চিকিৎসকে আঁতৰ কৰিলে আন এটি শিশুৰ ভ্ৰূণ যি অস্ত্ৰোপচাৰ চিকিৎসা শাস্ত্ৰতেই বিৰল তাৰমানে এইটো ফিটাছ ইন ফিটু বুলি কয় ফিটাছ ইন ফিটুটো কি হয় এটা বাচ্চাৰ ভিতৰত আৰু এটা ভ্ৰূণ থাকে জেনেৰেলি কি হয় টুইন যেতিয়া টুইন প্ৰেগনেঞ্চি হয় টুইন প্ৰেগনেঞ্চিৰ মাকৰ পেটত থাকোঁতে ভ্ৰূণ অৱস্থাতে এটা ভ্ৰূণ বেলেগ যিটো বাচি থকা ভ্ৰূণ থাকে সেইটোৰ সোমাই যায় সেইটো ইংলিছত ফিটাছ বুলি কয় আৰু এইটো কণ্ডিশ্যনৰ নাম ফিটাছ ইন ফিটু আৰু এইটো খুব ৰেয়াৰ কণ্ডিশ্যন আজি সুকলমে আমাৰ অপাৰেশ্যনটো গুৱাহাটী মেডিকেল কলেজত হৈ গ'ল যিটো অস্ত্ৰোপচাৰ আছে এইটো ঠিকে আছে এতিয়া আমি তাক আমাৰ পোষ্ট অপাৰেটিভ ৱাৰ্ডত ৰাখিছোঁ একো প্ৰব্লেম হোৱা নাই এতিয়ালৈ এনেদৰেই GMCHৰ চিকিৎসকৰ প্ৰচেষ্টাত সফলভাৱে সম্পন্ন হল তিনিটাকৈ জটিল অস্ত্ৰোপচাৰ কেমেৰা পাৰ্সন জিতু বৰুৱাৰ সৈতে বিকাশ শৰ্মা নিউজ লাইভ গুৱাহাটী